নতুন এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। চ' হাইলো নমস্কাৰ, হোৱাটছ আপ এণ্ড ৱেলকাম বেক টু দি নাদাৰ ব্লগ। চ' গাইজ, হিন্দীও কওঁ, আছামিছো কওঁ, ইংলিছো কওঁ, চ' কি হ'ব? চ' ছাপৰ্টেই নকৰে আপোনালোকে। চ' কেনেকৈ ভিডিঅ' বনাওঁ? চ' গাইজ এনেকৈ। চ' মই তাৰমানে এটা এনেকুৱা বস্তু আনিছোঁ। মানে পূজাৰ অফাৰ চলি আছিল, পূজাৰ অফাৰতে মই তাৰমানে বহুত দৰকাৰ হৈছিল। চ' তাৰমানে কিহৰ কাৰণে কি বস্তু ল'লোঁ, কি বস্তু লোৱা নাই, চ' আপোনালোকে চাব আৰু চাই কেনে ক'ব। চ' থাম্বনেইলত দি দিম, থাম্বনেইলতো গমেই পাব আপোনালোকে কি বস্তু হয় কি বস্তু নহয়, তাতে চালেই গমেই পাবগৈ নিশ্চয়। চ' মোৰ তাৰমানে এটা জোতা বহুত ইম্পৰ্টেণ্ট হৈছিল। চ' সেইযোৰ জোতা তাৰমানে আনি ল'লোঁ। চ' ৰানিং কৰাৰ কাৰণে নহয়, চ' এইটো এনেই জাষ্ট পিন্ধিবৰ কাৰণে, ৰানিঙৰ কাৰণে এটা বেলেগ ল'ব লাগিব। তাৰমানে ৰানিঙত পিন্ধিলে এইটো বহুত লছ হৈ যাব মোৰ, কাৰণ বহুত দামী দামী মানে অলপ বেছি দামী নহয়। চ' তথাপিও মানে ভাল আৰু কমফৰ্ট জোতা এইটো আনিছোঁ। চ' জোতাৰ কাৰণে, চ' সেইকাৰণে আৰু মোৰ আগত আছিলে চেগা আছিলে। চ' চেগাযোৰ মোটামুটি চেগাৰো পাৰফৰ্মেঞ্চ ইমান বেয়া দিয়া নাই, বহুত বছৰ হৈছে। চ' গাইজ, চ' বহুত বছৰ মানে হ'ল মোটামুটি 3-4 বছৰমান হৈছে। চ' সেনেকুৱা মই ইউজ কৰোঁ। চ' আপোনালোকে চেগাও ইমান বেয়া বুলি নকওঁ, মই চেগা ৰানিঙৰ কাৰণে বহুত এটা কমফৰ্ট চুজ হয়। চ' চেগা আৰু কি আছিলে সেইটো মই নাজানো, চেগাটো বেছি জানো। চেগাটো কিন্তু বহুত ধুনীয়া, কম দামত পায়, মোটামুটি 500 টকামানত পায়। ধুনীয়া আৰু কোৱালিটি একদম ক'ব নালাগে, ধুনীয়া কোৱালিটি। 500 টকা কি লাগে, এতিয়াতো একো নাই। চ' সেই গাইজ, চ' এতিয়া মই এটা বেলেগ জোতা আনিছোঁ। জোতাটোৰ নাম হ'ল এয়াৰ। চ' আনবক্সিং কৰি আপোনালোকক দেখাই দিম আৰু চাই থাকিব। চ' চাই থাকিব গাইজ। চ' গাইজ মানে এনেকুৱা কাৰণে ভিডিঅ'টো বনাই দিলোঁ। চ' গাইজ মানে মই এইবাৰ একো নোলালোঁ। চ' এটা বস্তু লৈছোঁ, চ' পূজাৰ কাৰণে। চ' কি লৈছোঁ, চ' আপোনালোকক দেখাম আৰু থাম্বনেইলত চাই গম পাব কি নিশ্চয়। চ' কি বস্তু লৈছোঁ, চ' মানে জোতা একযোৰ অৰ্ডাৰ দিছিলোঁ এইবাৰ হেৰিত এজিঅ'ত মানে কেনেকুৱা কোৱালিটি আহিছে। চ' আপোনালোকক দেখাম। মানে কোৱালিটি মানে ইমান বেয়া কোৱালিটি অহা নাই, বহুত ধুনীয়া কোৱালিটি আহিছে। চ' ফ্লিপকাৰ্টত ইমান এটা ঠিক নাহে। চ' এতিয়া ভালে কোৱালিটি আহিছে, কোৱালিটি মানে দামো অলপ বেছি আছে। চ' দামটো মানে বেছি নহয়, মোটামুটি 1200 টকা, 1200 টকা মানে ধুনীয়া কোৱালিটি, মানে ক'তো নাপায় সেনেকুৱা কোৱালিটি। চ' এজিঅ'ত ধুনীয়া কোৱালিটি দিছে। চ' কোৱালিটি ইমান বেয়া দিয়া নাই। চ' এতিয়া মই আপোনালোকক আনবক্সিং কৰি দেখাম। চ' আনবক্সিং মানে হ'ল আগতে খুলি চাইছে মই, চ' আপোনালোকে বেয়া নাপাব। চ' এতিয়া বক্সত জাষ্ট ভৰাই দিছোঁ। চ' ভৰাই থৈছোঁ, এতিয়া দেখাম আৰু আপোনালোকক। চ' আপোনালোকে চাই থাকিব আৰু দেখা পাব। চ' গাইজ এইটোৱে হ'ল। চ' আগতে খুলি দিছোঁ, বাছ নৰ্মেলি খুলি দিছোঁ। চ' এতিয়া এনেকৈ উঠাই দিছোঁ। উঠাই দিয়াৰ পিছত মজা কোৱালিটি ইমান ধুনীয়া আছে গাইজ, মানে কি ক'ম, মজা লাগে একদম। পিন্ধি একদম কমফৰ্ট আছে, বহুতখিনি কমফৰ্ট আছে। আৰু আমাৰ এইবিলাক বিল্ডিংবিলাক এনেকুৱা হৈ থাকে গাইজ, ইমান এটা ঠিক নকৰে সেইবিলাক। চ' এইবিলাক ভিতৰত বহুত এইগিলা স্পেচিয়েল দিছে, থাৰ্মকল দিছে। এইখন ভৰিখনৰ চাইজ। পিন্ধি কিন্তু বহুত কমফৰ্ট আছে। জোতাযোৰৰ কমফৰ্ট তাৰমানে বহুত। পূজাৰ কাৰণে এইযোৰ ইয়াকে ল'লোঁ, এইবাৰ বেলেগ লোৱা নাছিলোঁ। মানে গাইজ আৰু এটা কথা হ'ল, এতিয়া নিপিন্ধোতে চ' দেখাওঁ আপোনালোকক। চ' গাইজ এনেই ইযোৰ জোতাৰ দাম কিমান আছে গম পাইছেনে আপোনালোকে? যদি আপুনি দোকানত কিনিব যায় কিমান ল'ব এতিয়া দেখা পাইছেনে? চাই লোৱা ভাল কৰি আপোনালোকে, নিশ্চয় দেখা পাইছে কিজানি। মোটামুটি 3299 টকা ইযোৰ জোতাৰ দাম। চ' ইযোৰ জোতাত মই কিমানত পাইছোঁ এজিঅ'ত। চ' মই এজিঅ'ৰ লিংকটো আপোনালোকক দি দিম। চ' আপোনালোকে তাতে যাই কিনে বাই কৰিব পাৰে। বহুত বাম্পাৰ অফাৰ চলি আছে। অফাৰ থকাৰ কাৰণে মই পাইছোঁ ইমান মানত। যদি অফাৰ নাথাকিলে মই তেতিয়াহ'লে নাপালোঁ হৈ। চ' সেইকাৰণে গাইজ, চ' ধুনীয়া একদম কমফৰ্ট আছে। ভিতৰৰ চোলটো বহুত ধুনীয়া হয়, একদম বহুত কমফৰ্ট আছে মুঠৰ ওপৰত। বেলেগ একো হেৰি নহ'লেও মুঠৰ ওপৰত ভাল লাগিছে জোতাযোৰ। চ' ইমান এটা ষ্টাইলিছো নহয়। চ' হোৱাইট এণ্ড ব্লেক মানে হ'ল ইমান এটা বেলেগ, যাৰ চুইচ ইমান এনেকুৱা ঠিক নহয়। চ' মই চুইচ কৰিছোঁ ইযোৰকে। চ' বেলেগ একযোৰ ভাল লাগিছে। চ' সিযোৰৰ মোৰ চাইজটো নাছিলে, চ' সেইকাৰণে এইটোকে। চ' ইয়াৰ কোম্পানীটো হ'ল ARB ইয়াৰ কোম্পানীটোৰ নাম। চ' আপোনালোকে এজিঅ'ত চালে গম পাব। চ' আপোনালোকে যদি লাগে প্ৰডাক্টটো যদি লাগে আপোনালোকে প্লিজ মোৰ ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম। চ' ডিছক্ৰিপশ্যনৰ পৰা চ' আপোনালোকে পিক আপ কৰি ল'ব। চ' তাতে বাই কৰিলে
নিশ্চয় ডিছকাউণ্ট পাব এইকেইটা দিনৰ ভিতৰত ল'লেই আৰু দুদিন দেৰি কৰি ল'লে আপোনালোকৰ অলপ বেছিকৈ পৰিব চ' সেইকাৰণে পূজাৰ কাৰণে বহুত বাম্পাৰ অফাৰ চলি আছে বিগ বিলিয়ন অফাৰো চলি আছে চ' বিগ বিলিয়ন অফাৰ বহুত কিবা কিবি চলি আছে চ' এতিয়া মই সেইবিলাকত নাযাওঁ চ' সেইকাৰণে চ' ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব যেতিয়া মই নতুন ভিডিঅ' চ' আপোনাৰ তাত যোৱাৰ কাৰণে নটিফিকেশ্যন যোৱাৰ কাৰণে চ' গাইজ আৰু প্লিজ মোক ছাপোৰ্ট কৰাৰ কাৰণে প্লিজ শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'বোৰ চ' আপোনালোকে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিলে মই মোৰ ছাবস্ক্ৰাইবাৰ আহিব চ' সেইকাৰণে গাইজ চ' যদি ভিডিঅ'টো ভাল লাগে প্লিজ শ্বেয়াৰ কৰিব আৰু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চ' থেংক ইউ টিল দেন দাদা বাই বাই